মাই নিউজ এনি দৰ্শকসকলৰ বাবে এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা ব্ৰেকিং নিউজ। লংকাৰ ন খুঁটিত চোৰাং তেলৰ বৃহৎ চক্ৰ জড়িত থকাৰ কথা পোহৰলৈ আহিছে। নিশা ন খুঁটিৰ ফণি বজাৰত তেল ভৰ্তি 4খনকৈ গাড়ী জব্দ হৈছে। NL01AA3351 নম্বৰৰ এখন অইল টেংকাৰো জব্দ হৈছে। জব্দ কৰা গাড়ীকেইখনৰ দুখন বলেৰো পিকআপ, এখন টাটা মোবাইল, এখন টাটা মেজিক। গাড়ীকেইখনত মুঠ 44টা ড্ৰামত 200 লিটাৰকৈ তেল আছিল। পেট্ৰলজাতীয় পদাৰ্থখিনি ক'ৰ পৰা কলৈ আহিছিল সেয়া এতিয়াও পোহৰলৈ অহা নাই, কিন্তু এতিয়ালৈকে আৰক্ষীৰ জালত পৰা নাই এজনো লোক। মাই নিউজ এনিৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা ব্ৰেকিং নিউজ। লংকাৰ ন খুঁটিত চোৰাং তেলৰ বৃহৎ চক্ৰ জড়িত থকাৰ কথা পোহৰলৈ আহিছে। নিশা ন খুঁটিৰ ফণি বজাৰত তেল ভৰ্তি 4খনকৈ গাড়ী জব্দ হৈছে। NL01AA3351 নম্বৰৰ এখন অইল টেংকাৰো জব্দ হৈছে। জব্দ কৰা গাড়ীকেইখনৰ দুখন বলেৰো পিকআপ, এখন টাটা মোবাইল, এখন টাটা মেজিক। গাড়ীকেইখনত মুঠ 44টা ড্ৰামত 200 লিটাৰকৈ তেল আছিল। পেট্ৰলজাতীয় পদাৰ্থখিনি ক'ৰ পৰা কলৈ আহিছিল সেয়া এতিয়াও পোহৰলৈ অহা নাই, কিন্তু এতিয়ালৈকে আৰক্ষীৰ জালত পৰা নাই এজনো লোক। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেচ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।